নমস্কার এই বিশেষ সম্প্রচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল চন্দ্ৰৰ বুকুত এতিয়া কি কৰি আছে প্ৰজ্ঞান আৰু বিক্ৰমে আপোনাকে ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমৰ কাহিনীবোৰ এতিয়া শুনিব পাব কি কি কৰি আছে তাত প্ৰকৃত সত্য কথাখিনি হেউতি আপডেট আপোনালোকে গমেই পাইছে কালি ইতিহাস ভাৰতে ৰচনা কৰিছে তাৰ পাছতেই লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে নিজৰ কাম আৰম্ভ কৰি দিছে 4 ঘণ্টা মাত্ৰ জিৰণি লৈছিল কাৰণ 4 ঘণ্টা জিৰণি লোৱাৰ আঁৰৰ কাৰণটো আপোনালোকে ইতিমধ্যে গম পাইছে যে চন্দ্ৰত যিহেতু মধ্যাকৰ্ষণ শক্তি কম আৰু যেতিয়া সেই চন্দ্ৰযানৰ তাত লেণ্ডিং হৈছিল অৱতৰণ হৈছিল সেই সময়ত অগ্নিশিখা ওলাইছিল আৰু এটা চাপৰ সৃষ্টি হৈছিল আৰু সেই চাপে কিছু ধূলিৰ সৃষ্টি কৰিছিল এইটো কৃত্ৰিম শক্তি আছিল এনেইতো চন্দ্ৰত কোনো ধৰণৰ বাতাৱৰণ নাই কোনো ধৰণৰ বায়ু নাই কোনো ধৰণৰ বিশেষ বায়ুৰ স্তৰ নাই সেয়েহে সেই কৃত্ৰিম শক্তিয়ে চন্দ্ৰৰ পৃষ্ঠত যিবোৰ ধূলি আছে সেইবোৰ ধূলি উৰুৱাই আনিছিল আৰু তাৰ পাছত সেই ধূলিবোৰ বহু সময় ধৰি ওপৰত ভাহি আছিল কাৰণ মধ্যাকৰ্ষণ শক্তি চন্দ্ৰত নাই আৰু যাৰ বাবে 4 ঘণ্টা জিৰণি লৈ প্ৰজ্ঞান আৰু বিক্ৰমে তাৰ পাছতে নিজৰ কামবোৰ আৰম্ভ কৰিছে যদি 4 ঘণ্টা জিৰণি নল'লেহেঁতেন তেনেহ'লে হয়তো এই সমগ্ৰ প্ৰক্ৰিয়াত ৰোভাৰ প্ৰজ্ঞান ওলাই আহিলে কিছু যান্ত্ৰিক বিজুতিৰ আশংকা আছিল আৰু সেই আশংকা একেবাৰে নোহোৱা কৰিবৰ বাবে এইখিনি পদক্ষেপ লোৱা হ'ল এইখিনি আপোনালোকে গম পায় কিন্তু ইয়াৰ পাছৰখিনি কি কি কৰিব সেইখিনি আপোনালোকক বৰ্ণনা দিব বিচাৰিছোঁ ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমৰ গোটেইখিনি তথ্য মই লিখিত আকাৰে আপোনালোকৰ বাবে আনিছোঁ এটা এটাকৈ প্ৰতিটো তথ্য আপোনালোকক জনাম যাতে আপোনালোকে বুজাত সুবিধা হয় আৰু আমি যদি চাওঁ যে ৰোভাৰ প্ৰজ্ঞানৰ 6টা চকাৰ কথা আমি ইতিমধ্যে কিছু ডেমো ভিজুৱেলত দেখিছোঁ সেই 6টা চকা দি সেই ৰোভাৰ প্ৰজ্ঞানখন কেনেধৰণে চলিব ৰোভাৰ প্ৰজ্ঞানৰ ওজন মাত্ৰ 26 কিলো আৰু ৰোভাৰ প্ৰজ্ঞানে কেনেধৰণে যাব প্ৰতি ছেকেণ্ডত 1 চেণ্টিমিটাৰ গতিত ইফাল সিফাল কৰিব ৰোভাৰ প্ৰজ্ঞানে আৰু এই ৰোভাৰ প্ৰজ্ঞানৰ কথাই কওক অথবা লেণ্ডাৰ বিক্ৰমৰ কথাই কওক এই ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমত বহুকেইটা কেমেৰা সংলগ্ন হৈ আছে চেন্সৰ কেমেৰা এই কেমেৰাবোৰৰ জৰিয়তে ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমে ফটোবোৰ তুলিব চন্দ্ৰপৃষ্ঠৰ লগতে ফটো তুলিব ৰোভাৰ প্ৰজ্ঞানে লেণ্ডাৰৰ বিক্ৰমৰ আৰু লেণ্ডাৰ বিক্ৰমে ৰোভাৰ প্ৰজ্ঞানৰ শক্তি যোগান ধৰিব কেনেধৰণে মই ইতিমধ্যে আগৰ ভিডিঅ'ত কৈছোঁ আপোনালোকক এই কামবোৰ এনেই ইমান সহজে হৈ নাথাকে কাৰণ ইন্ধনৰ বহুত প্ৰয়োজন সেই ইন্ধনৰ খৰচ লাঘৱ কৰাৰ বাবে বা কিছু কম কৰাৰ বাবে ইছৰোৰ বিজ্ঞানীসকলে অত্যন্ত গুৰুত্বপূৰ্ণ এটা বিশেষ মেথড নিৰ্মাণ কৰিলে যিটো মেথডৰ কথা মই কৈছোঁৱেই তাত সৌৰ পেনেল সংযুক্ত হৈ আছে সৌৰ শক্তিৰ দ্বাৰা চলিব ৰোভাৰ প্ৰজ্ঞানৰ কথাই কওক বা লেণ্ডাৰ বিক্ৰমৰ কথাই কওক সৌৰ শক্তিৰ জৰিয়তে সৌৰ শক্তি আহৰণ কৰি এই আমাৰ যন্ত্ৰবোৰে কাম কৰি থাকিব তাত আৰু ফটো তোলাই হওক বা বায়ুৰ মান চোৱাই হওক বা গেছীয় পদাৰ্থৰ মান চোৱাই হওক সূৰ্যৰ ৰশ্মিৰ কথাই কওক সকলো এওঁলোকে সূৰ্যৰ ৰশ্মিৰ পৰা শক্তি আহৰণ কৰি কামবোৰ নিয়াৰিকৈ চলাই যাব আৰু ইছৰোলৈ প্ৰেৰণ কৰিব ইছৰোলৈ প্ৰেৰণ কৰা কামটো ইমান সহজ নহয় কাৰণ প্ৰথমে ৰোভাৰ প্ৰজ্ঞানে তাৰ যিবোৰ তথ্য পাতি সংগ্ৰহ কৰিব সেইবোৰ লেণ্ডাৰ বিক্ৰমলৈ দিব আৰু লেণ্ডাৰ বিক্ৰমে গ্ৰাউণ্ড কণ্ট্ৰল অৰ্থাৎ ইছৰোলৈ সেইখিনি প্ৰেৰণ কৰিব বিশেষ প্ৰযুক্তি ইয়াত সাজু কৰা হৈছে বিশেষ প্ৰযুক্তি ইয়াত অন্তৰ্ভুক্ত কৰি দিয়া হৈছে যি প্ৰযুক্তিৰ সহায়ত এইখিনি কাম হ'ব প্ৰথমে প্ৰজ্ঞান ৰোভাৰ প্ৰজ্ঞানে লেণ্ডাৰ বিক্ৰমলৈ যিবোৰ তথ্য আহৰণ কৰিব সেইবোৰ প্ৰেৰণ কৰিব আৰু তাৰ পাছত লেণ্ডাৰ বিক্ৰমে পৃথিৱীৰ গ্ৰাউণ্ড কণ্ট্ৰল অৰ্থাৎ ইছৰোৰ কক্ষলৈ ইছৰোৰ কণ্ট্ৰল ৰুমলৈ সেইবোৰ প্ৰেৰণ কৰিব এনেধৰণে আহিব গোটেইখিনি তথ্য পাতি এতিয়া সেইটো আপোনালোকৰ বুজাত সহজ হৈ গ'ল যে তথ্য পাতিবোৰ কেনেধৰণে আহিব এক বিশেষ কৌশল অৱলম্বন কৰা হৈছে আৰু ইয়াক অতি উচ্চমানৰ এক কৌশল বুলি ক'ব পাৰি আৰু ভাৰতৰ বিজ্ঞানীসকলে এইবোৰ নিচাকৈ আৱিষ্কাৰ কৰি উলিয়াইছে এই সৌৰ পেনেলৰ জৰিয়তে শক্তি আহৰণ কৰা বা আন আন যিবোৰ কৌশল আছে সেইবোৰ প্ৰযুক্তি সেই প্ৰযুক্তিবোৰ ভাৰতীয় বিজ্ঞানীসকলৰ নিজা আৱিষ্কাৰ সেইটো আমাৰ বাবে গৌৰৱৰ বিষয় আজি মন প্ৰাণ উঠলি উঠিছে এই ক্ষণটোত আৰু এতিয়া তাৰ বাকীখিনি কাম কৰি আছোঁ যে একাধিক কেমেৰাটো থাকিবই বিক্ৰম আৰু প্ৰজ্ঞানৰ সৈতে প্ৰেৰণ কৰা হৈছে আন 4টা পেলোড বা যন্ত্ৰ পেলোড বুলি কয় ইছৰোৰ ভাষাত বিজ্ঞানীৰ ভাষাত পেলোড আৰু আমি সহজ ভাষাত ক'বলৈ গ'লে সাধাৰণ মানুহ যিহেতু যন্ত্ৰ বুলি ইয়াক অভিহিত কৰিছোঁ সেই 4টা যন্ত্ৰ যাক প্ৰকৃততে প্ৰকৃত নাম হৈছে যাৰ পেলোড সেই যন্ত্ৰকেইটাৰ বিৱৰণী এবাৰ দিব বিচাৰিছোঁ সেই যন্ত্ৰকেইটাৰ নাম হৈছে ৰম্ভা চেষ্টে ইলছা আৰু এৰে এই 4টা যন্ত্ৰ যি 4টা যন্ত্ৰ বিক্ৰম আৰু প্ৰজ্ঞানৰ সৈতে প্ৰেৰণ কৰা হৈছে ৰম্ভা চেষ্টে ইলছা আৰু এৰে ইয়াৰে ৰম্ভা হৈছে এটা হাইপাৰ চেঞ্চিটিভ যন্ত্ৰ আৰু এই হাইপাৰ চেঞ্চিটিভ যন্ত্ৰটোৱে কি কি কাম কৰিব এবাৰ ক'ব বিচাৰিছোঁ ৰম্ভাই চন্দ্ৰৰ বুকুত সূৰ্যৰ পৰা অহা ৰশ্মিৰ ভিতৰৰ প্লাজমা কণাৰ ঘনত্ব পৰিমাণ আৰু পৰিৱৰ্তন নিৰীক্ষণ কৰিব আমি সকলোৱে জানো যে সূৰ্যৰ পোনপটীয়া প্ৰভাৱ পৰে চন্দ্ৰত
আৰু সেই প্ৰভাৱত কোনো বায়ুমণ্ডলে আঘাত দিব নোৱাৰে কাৰণ চন্দ্ৰত পৃষ্ঠত বায়ুমণ্ডল নাই চন্দ্ৰত যিহেতু বায়ুমণ্ডল নাই সেয়েহে পোনপটীয়াকৈ চন্দ্ৰৰ ৰশ্মিবোৰ সূৰ্যৰ ৰশ্মিবোৰ চন্দ্ৰত পৰে আৰু তেতিয়া চন্দ্ৰৰ তাপমাত্ৰা সূৰ্যৰ ৰশ্মি পৰাৰ সময়ত 200 ডিগ্ৰী চেলচিয়াছতকৈ বেছি হৈ যায় বহুত বাঢ়ি যায় আৰু যি তাপমাত্ৰাৰ হয়তো আমি বৰ্ণনা ভালদৰে দিবও নোৱাৰিম এতিয়া পৰীক্ষা নিৰীক্ষা চলি আছে সেইখিনি পৰীক্ষা নিৰীক্ষা ৰম্ভাই কৰিব ৰম্ভাৰ কাম হৈছে যে সূৰ্যৰ পৰা অহা ৰশ্মিৰ ভিতৰৰ প্লাজমা কণাৰ ঘনত্ব পৰিমাণ আৰু পৰিৱৰ্তন নিৰীক্ষণ কৰা এয়া হৈছে ৰম্ভাৰ কাম চেষ্টেই কি কৰিব চেষ্টেই কৰিব চন্দ্ৰপৃষ্ঠৰ তাপমাত্ৰা যি তাপমাত্ৰাৰ কথা ক'লোঁ যে সূৰ্যৰ পোহৰ পৰি থকাৰ সময়ত চন্দ্ৰত সৰ্বোচ্চ তাপমাত্ৰা 200 ডিগ্ৰী চেলচিয়াছতকৈ বেছি বাঢ়ি যায় আৰু যেতিয়া সূৰ্য ডুবি যায় তেতিয়া তাপমাত্ৰা 200 ডিগ্ৰীতকৈ কমি যায় সেই সূৰ্য থকা সময়খিনিত কিমান তাপমাত্ৰা হয় কেৱল 200 ডিগ্ৰীয়ে নে 300 ডিগ্ৰীলৈও যায় বা তাতোকৈ বেছি যায় কিমান ভয়ংকৰ তাপমাত্ৰা হ'ব পাৰে সেইখিনি চেষ্টেই হিচাপ কৰিব বা গণনা কৰিব প্ৰকৃততে তাপমাত্ৰা চন্দ্ৰপৃষ্ঠত সেই সময়ত কিমান হয় চেষ্টেৰ কাম আপোনালোকে গম পালে ৰম্ভাৰ কাম আপোনালোকে গম পালে এতিয়া ইলছাৰ কাম ক'ব বিচাৰিছোঁ ইলছাই অৱতৰণৰ চৌপাশৰ মাটিৰ কম্পনাংক পৰিৱৰ্তন পৰীক্ষণ কৰিব মানে যি স্থানত আমাৰ এই প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰম অৱতৰণ কৰিছে সেই সুদিশৰ সেই স্থানৰ পৰা প্ৰায় 4 কিলোমিটাৰ মই ধৰি লৈছোঁ 4 কিলোমিটাৰ ব্যাসাৰ্ধৰ স্থানৰ ভূমিৰ কম্পনাংক পৰীক্ষণ কৰিব ভূমিৰ কম্পনাংক বুলি ক'বলৈ গ'লে আমিতো পৃথিৱীত ভূমিকম্প বুলি কওঁ এতিয়া চন্দ্ৰত হয়তো চন্দ্ৰকম্প ক'ব লাগিব মই মাত্ৰ উদাহৰণ দি বুজাইছোঁ আপোনালোকক ভূমিকম্পৰ কথাই কৈছোঁ সেই ভূমিকম্পৰ পৰীক্ষা কৰিব চন্দ্ৰপৃষ্ঠত চন্দ্ৰত চন্দ্ৰকম্প কেনেধৰণে হয় চন্দ্ৰৰ সেই কম্পনাংক কিমান হয় আৰু যিহেতু আমি বিজ্ঞানীসকলে কোৱা শুনি থাকোঁ যে চন্দ্ৰত প্ৰায় এনেধৰণৰ ভূমিকম্প আহি থাকে খুব ঘনাই ভূমিকম্প আহি থাকে সেই ঘনাই অহা ভূমিকম্পবোৰৰ ৰিক্টাৰ স্কেলত প্ৰাবল্য কিমান থাকে কিমান প্ৰাবল্যৰ ভূমিকম্প আহে পৰৱৰ্তী সময়ত যদি মানুহ তালৈ যাব লগা হয় বা যাবলৈ সক্ষম হয় তেনেহ'লে সেই ভূমিকম্পই কি প্ৰভাৱ পেলাব তাত জনবসতি গঢ়ি তোলাৰ ক্ষেত্ৰত ভূমিকম্পই কিবা বাধা দিব পাৰে নেকি সেই বিষয়বোৰ ভূমিকম্পৰ অৰ্থাৎ চন্দ্ৰকম্পৰ কথাই কৈছোঁ চন্দ্ৰকম্পৰ তাত কিমান কম্পনাংক অনুভূত হয় সেইখিনি চাব ইলছাই ইলছাই সেইখিনি পৰীক্ষা কৰিব আৰু লগতে এৰে নামৰ যন্ত্ৰটোৱে চন্দ্ৰৰ গতিশীলতা চাব চন্দ্ৰৰ গতিশীলতাক লৈ বহুখিনি কথা আমি শুনিবলৈ পাই থাকোঁ চন্দ্ৰই পৃথিৱীক প্ৰদক্ষিণ কৰে কিন্তু পৃথিৱীক প্ৰদক্ষিণ কৰাৰ এই গোটেই পৰিৱেশটো অলপ সুকীয়া হয় পৃথিৱীয়ে যেনেধৰণে সূৰ্যক প্ৰদক্ষিণ কৰে ঠিক তেনেধৰণৰ নহয় এতিয়া এৰে চাব যে চন্দ্ৰই পৃথিৱীক প্ৰকৃততে কেনেধৰণে প্ৰদক্ষিণ কৰে আৰু চন্দ্ৰৰ দক্ষিণ মেৰুৰ পৰা পৃথিৱীৰ প্ৰকৃত দূৰত্ব বা দক্ষিণ মেৰুৰ পৰা পৃথিৱীৰ অৱস্থিতি এই সকলো হিচাপ কৰিব এৰে এয়াই হৈছে ৰম্ভা চেষ্টে ইলছা আৰু এৰেৰ কাম চন্দ্ৰপৃষ্ঠত বৰ্তমান চন্দ্ৰৰ বুকুত লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে এইখিনি কামেই কৰি আছে আৰু এইখিনি কথা আপোনালোকে জনাটো প্ৰয়োজন এটা এটাকৈ স্তৰ স্তৰকৈ মই আপোনালোকক বুজাই ক'লোঁ এটা এটা স্তৰত কেনেধৰণে কাম কৰিব আৰু যেতিয়া 14 দিন সমাপ্ত হ'ব 14 দিন সমাপ্ত হোৱাৰ লগে লগেই চিৰনিদ্ৰাত শুই যাব চিৰনিদ্ৰাত গুচি যাব এই আমাৰ ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰম কাৰণ সূৰ্যৰ পৰা যিহেতু শক্তি আহৰণ কৰিহে এইখিনি কাম কৰি থাকিব আৰু সূৰ্যৰ শক্তি যেতিয়া নোহোৱা হ'ব অৰ্থাৎ এন্ধাৰ যেতিয়া নামি আহিব 14 দিনৰ পাছত আমি জানো চন্দ্ৰত পৃথিৱীৰ এটা দিন চন্দ্ৰৰ 14 দিন চন্দ্ৰৰ 14 দিন 14 দিন সম্পূৰ্ণ সূৰ্যৰ পোহৰ পৰি থাকে আৰু বাকী 14 দিন এন্ধাৰ হৈ থাকে আমি যদি গোটেই মাহটো হিচাপত ধৰোঁ তেনেহ'লে চন্দ্ৰত দুবাৰ দুটা বেলেগ বেলেগ দিশ দেখিবলৈ পোৱা যায় এবাৰ সূৰ্য উদয় হোৱাৰ দিশ য'ত 14 দিন একেলেথেৰে সূৰ্যৰ পোহৰ পৰি থাকে আৰু বাকী 14 দিন এন্ধাৰ য'ত সূৰ্যৰ পোহৰ অলপ নপৰে আৰু তাত তাপমাত্ৰা -200 ডিগ্ৰীমানলৈকে কমি যায় আৰু তেতিয়াই চিৰনিদ্ৰাত গুচি যাব আমাৰ ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰম আৰু কেতিয়াও পৃথিৱীৰ সৈতে যোগাযোগ নহ'ব ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমত আৰু কেতিয়াও আমালৈ ছিগনেল পঠাব নোৱাৰিব কোনো তথ্য পঠাব নোৱাৰিব এই 14 দিনেই সময় এই 14 দিনত সকলো পৰীক্ষা নিৰীক্ষা সম্পন্ন কৰিব আৰু তাৰ পাছতেই এক প্ৰকাৰ তেওঁলোকে আৰু তেওঁলোকৰ কাম বন্ধ কৰি দিব আৰু পোনপটীয়াকৈ বিকল হৈ যাব বুলি আমি ক'ব পাৰোঁ ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমত এইখিনি নিৰ্দিষ্ট কাম বৰ্তমান চন্দ্ৰপৃষ্ঠত পূৰ্ণগতিত এই কামবোৰ 14 দিনলৈকে চলি থাকিব আৰু 14 দিনলৈকে প্ৰতিটো আপডেট আপোনালোকে আমাৰ জৰিয়তে লাভ কৰি থাকিব কাৰণ আমি তথ্যবোৰ আহৰণ কৰি থাকিম ইছৰোৰ ৱেবছাইটৰ পৰা ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ পাম নমস্কাৰ